হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম APSCৰ যোনটো ৰিচাৰ্চ এছিষ্টেণ্ট ইন প্লেনিং ছাৰ্ভিচেছ আণ্ডাৰ ট্ৰেন্সফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ যোনটো অনলাইন এপ্লিকেশ্যন চলি আছে। তো সেই এক্সামটোৰ কাৰণে আপোনালোকে যেতিয়া অনলাইন এপ্লিকেশ্যন কৰিব তেতিয়া অভিয়াছলি ডিক্লেৰেশ্যন ফৰ্ম এইখন আপোনালোকে ফিল আপ কৰি পেলাই, মানে তাতে ডিক্লেৰেশ্যন ফৰ্ম ইয়াৰ ফৰ্মেট এটা APSCৰ ৱেবছাইটত আছেই, আপোনালোকে তাতে গৈ পেলাই চাব পাৰিব। তাতে কিবা এটা ফৰ্মছ আৰু কিবা আছে তেনেকুৱা ফৰ্মেট, তো তাতে ক্লিক কৰিলে মানে আপোনালোকে তাতে ফৰ্মছবিলাক পাই যাব। তাতে ডিক্লেৰেশ্যন ফৰ্ম এও আছে। তো ডিক্লেৰেশ্যন ফৰ্ম এইখন আপোনালোকে কি কৰিব লাগিব, বেচিকেলি প্ৰিণ্ট আউট এখন উলিয়াব লাগিব, ফিল কৰিব লাগিব। ফিল কৰি পেলাই যেতিয়া ৰিচাৰ্চ এছিষ্টেণ্টৰ কাৰণে এপ্লাই কৰিব তাতে আপোনালোকে আপলোড কৰি দিব লাগিব, ঠিক আছে? তো ৰিচাৰ্চ এছিষ্টেণ্টৰ কাৰণে অনলাইন যেতিয়া ফৰ্ম এইখন উলিয়াই পেলাই যেতিয়া আপোনালোকে ফিল কৰিব, তাৰপিছত তাতে যিটো আপলোড কৰিব লাগিব, তো সেই ফৰ্ম এইখন কেনেকৈ ফিল কৰিব মই সেইটো মোৰ নামত ফিল কৰি দেখাই দিছোঁ। ইয়াতে মোৰ নামটো দিছোঁ, তাৰপিছত মোৰ দেউতাৰ নাম দিছোঁ, বয়সটো দিছোঁ, ক্লাব ৰোড যোৰহাট আসাম, তো সেইটো এড্ৰেছটো দি দিছোঁ ইয়াতে, ছৰি। তাৰপিছত আহিব আপোনালোকৰ ডেট আই ফিল মাই এপ্লিকেশ্যন ফৰ দি পোষ্ট অফ ৰিচাৰ্চ এছিষ্টেণ্ট ইন প্লেনিং ছাৰ্ভিচেছ, ঠিক আছে? তো ৰিচাৰ্চ এছিষ্টেণ্ট ইন প্লেনিং ছাৰ্ভিচেছত আপোনালোকৰ যোনটো মানে পোষ্টটোৰ নাম সেইটো লিখিব লাগিব। তাৰপিছত এডভাৰটাইজ ভাই নাম্বাৰটো দিব লাগিব 03-2023, আৰু ব্ৰেকেটত এইটো দি দিব পাৰে, তাতে আপোনালোকে যোনখন অফিচিয়েল এডভাৰটাইজমেণ্ট আছে তাতে দিয়া আছে 26 PSC DR 55/1/2022-2023, ঠিক আছে? তো আই হেভ নীল নাম্বাৰ লিভিং চিলড্ৰেন এজ অফ টুডে, ঠিক আছে? মোৰ যিহেতু কোনো লিভিং চিলড্ৰেন নাই, তেতিয়াহ'লে মই সেইটো নীল দিছোঁ, আৰু বাকী দিয়াৰ নেম ছেক্স এণ্ড ডেট অফ বাৰ্থ আৰ এছ ফল'জ বুলি দি আছে। তো ইয়াতে কোনো নাই, তো সেইটো কাৰণে মই গোটেইকেইটাতে ডেচ ডেট দিছোঁ। তো আপোনালোকে এইটো বস্তু ডেচ ডেচ দিব পাৰে যদিহে আপোনালোকৰ কোনো তেনেকুৱা নাই, আৰু যদি কোনো কাৰো কোনোবা যদি মেৰিট আছে তেতিয়াহ'লে কাৰোবাৰ যদি ল'ৰা ছোৱালী আছে তো ইয়াতে শ্ব' কৰিব পাৰে। আৰু ইয়াতে লিখিছে 3 নম্বৰ পইণ্টটো, আই এম এৱাৰ ডেট ইফ আই হেভ মৰ দেন টু লিভিং চিলড্ৰেন আই এম এবল লাইবল টু বি ডিছকোৱালিফাইড ফৰ দি এপইণ্টমেণ্ট টু দি পষ্ট, ঠিক আছে? দুটাতকৈ বেছি ল'ৰা ছোৱালী থাকিলে মানে এই পষ্টটোৰ কাৰণে ডিছকোৱালিফাইড হৈ যাব। তো দুটাতকৈ বেছি ল'ৰা ছোৱালী থাকিব নালাগিব আপোনালোকৰ। আৰু 4 নম্বৰটো দিছে, আই অলছ' ডিক্লেয়াৰ ডেট আই এম নট মেৰিড বা আই এম মেৰিড এণ্ড মাই স্পোজ এণ্ড হাই হেভ গট আই হেভ নট ভায়োলেটেড দি প্ৰভিজন অফ লিগেল এজ অফ মেৰেজ, ঠিক আছে? মই যিহেতু আনমেৰিড হয় তো মই নট মেৰিড দিছোঁ। আৰু ইয়াতে লিখিছে 5 নম্বৰ পইণ্টটো, আই এম এৱাৰ ডেট মেৰিং ইন ভায়োলেশ্যন অফ দি প্ৰভিজন অফ দি প্ৰভিজন অফ চাইল্ড মেৰেজ এক্ট 2006 শ্বেল বি ডিছকোৱালিফিকেশ্যন অফ ফৰ এপইণ্টমেণ্ট টু দি পোষ্ট এপ্লাইড ফৰ, ঠিক আছে? চাইল্ড মেৰেজ এক্টৰ আণ্ডাৰত যদি আপোনালোকে নিজৰ লিগেল এজ নোহোৱাৰ আগতে যদি বিয়া পাতিছে তেতিয়াহ'লে ইয়াতে ডিছকোৱালিফাইড হৈ যোৱাৰ চান্সেছ থাকে। তাৰপিছত যোনটো জেগাৰ পৰা আপোনালোকে এইখন ফিল আপ কৰিছে প্লেচটো দিব, ডেটটো দিব, যোনটো ডেটত ফিল কৰিছে, আৰু লগতে ছিগনেচাৰটো দি দিব নিজৰ এপ্লিকেশ্যনৰ। তো ইমানে বাছ ডিক্লেৰেশ্যন ফৰ্ম এইখন ফিল হৈ যাব। বাকী মানে আচলতে মই জাষ্ট এইটো ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱালোঁ ডিক্লেৰেশ্যন ফৰ্ম এইখন কেনেকৈ ফিল কৰিব APSCৰ ৰিচাৰ্চ এছিষ্টেণ্টৰ কাৰণে। আৰু APSCৰ ৰিচাৰ্চ এছিষ্টেণ্টৰ অন্য ৰিলেটেড ভিডিঅ'জবোৰ ভিউ কৰিবৰ কাৰণে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে এটা প্লে'লিষ্টৰ লিংক দিয়া আছে APSCৰ ৰিচাৰ্চ এছিষ্টেণ্ট বুলি। আপোনালোকে সেই প্লে'লিষ্টত গৈ পেলাই ৰিচাৰ্চ এছিষ্টেণ্ট ৰিলেটেড সকলো ধৰণৰ ভিডিঅ'জ পাই যাব, সেই প্লে'লিষ্টটো চেক কৰক। আৰু বাকী মোৰ আৰু এটা চেনেল আছে অসম আইকিউ বুলি, সেই চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰিব, চ'তে ভৱিষ্যতে এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায়। বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোৱে অল দি বেষ্ট থাকিলে, বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়, জয় আই অসম।